বলিয়া কুকুরৰ আতংক। বলিয়া কুকুৰে কামুৰিলে 35 গৰাকীকৈ লোকক, এটা দিনতে পুৰুষ মহিলাকে ধৰি 23 গৰাকীকৈ লোকক আক্ৰমণ কৰি আতংকৰ সৃষ্টি কৰিছে এটা বলিয়া কুকুৰে। এই ঘটনা সংঘটিত হৈছে গোলাঘাটত। বাটৰুৱা চাইকেল আৰোহী বাইক চলাই যোৱা লোকক আক্ৰমণ কৰি আঘাত কৰিছে কুকুৰটোৱে। মই খোজকাঢ়ি আহিছোঁ ঘৰৰ আন্ধাৰ, পটককে ধৰিলে আৰু মই চিঞৰ কৰিলোঁ, একদম কামুৰি ধৰিয়ে আছিলে বহুত দেৰি। কিমান মানুহ কামুৰি যাব? এতিয়াতো হস্পিটেলত বহুত মানুহ দেখিছোঁ, 20-25 জনমান দেখিছোঁ। মানে আমি বিয়া খাই আহি আছিলোঁ, মই ছোৱালী ঘৰৰ ওচৰত ৰৈছিলোঁ, আহি পেলাই পিছাজৰ পৰা ঘপকৈ কামুৰিলে, কামুৰি মানে আমাৰ বিয়নী এজনীকো কামুৰিলে, মানে অৱস্থা বেয়া। মানে এতিয়া শুনা মতেতো মেক্সিমামতো 40টামান হ'ব বুলিয়ে কৈ আছে আৰু। এই য'তে ত'তে কামুৰি আছে, এতিয়া কছাৰীত আহি শুনিছোঁহে কামুৰিছে, ইয়াতে চিভিলত আহি শুনিছোঁহে কামুৰি আছে, চব মানে চিভিলত মানে কুকুৰা কামুৰি আহি পাই আছোঁ। মানে মঙলবাৰৰ দিনটোত কুকুৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হৈছে 35 গৰাকীকৈ লোক। আঘাতপ্ৰাপ্ত লোকসকলক গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত চিকিৎসা প্ৰদান কৰা হৈছে। কুকুৰৰ আক্ৰমণত আহত হৈ ইজনৰ পিছত সিজন আহিছে চিকিৎসালয়লৈ। কুকুৰটোৰ আক্ৰমণৰ বলি হোৱা এজন লোক বৰ্তমানো গোলাঘাট চিভিলত চিকিৎসাধীন হৈ আছে। আজি 22 জনমান আহিছে, আপোনাৰ কেইজনমান পাছচালিৰ পৰা আহিছে, কছাৰীহাট, জোনাকী নগৰ এইবিলাক এৰিয়াৰ পৰা আহিছে। কুকুৰে কামুৰিছে, তাৰমানে বেগ চাইডৰ পৰা ধৰিছে, আৰু এজনক মাছ লৈ গৈছিলে ঘৰৰ পৰা, তেওঁক কামুৰিলে, আৰু গৈ মেলি তেওঁ কমামন্ধা পেচেণ্টো আহিছে, পাছচালি পেচেণ্টো বহুত আছিলে, তেনেকৈ আৰু বহুত মানুহ আহি আছে। এতিয়া ইয়াত মই অহালৈকে মই 30টা পেচেণ্ট ওপৰ দেখিলোঁ। ঘৰৰ পৰা ওলাইছিলে বজাৰলৈ যাবলৈ, ওলাই আহোঁতে মানে ৰাস্তাতে যদুমণি প্ৰেছৰ ওচৰতে কুকুৰে পাই গোটেই দুটা ভৰিতে কামুৰিছে, কামুৰি মানে মানুহজনে গোটেই চুচৰাই পেলাইছে। এই ঘটনাৰ পিছতে প্ৰশাসনে কুকুৰটো ৰেস্কিউ কৰিবলৈ ব্যৱস্থা নোলোৱাত ক্ষোভ প্ৰকাশ কৰিছিল ভুক্তভোগী লোকে। কিন্তু আচৰিত ধৰণে বুধবাৰে পুৱা গোলাঘাটৰ কমাৰবন্ধা পথৰ দাঁতিত মৃত অৱস্থাত উদ্ধাৰ হয় কুকুৰটো। সন্দেহ কৰা হৈছে আতংকিত একাংশ লোকৰ আক্ৰমণত কুকুৰটোৰ মৃত্যু হৈছে। গোলাঘাটৰ পৰা ইউনিচালি ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। বলিয়া কুকুৰৰ আতংক। বলিয়া কুকুৰে কামুৰিলে 35 গৰাকীকৈ লোকক, এটা দিনতে পুৰুষ মহিলাকে ধৰি 23 গৰাকীকৈ লোকক আক্ৰমণ কৰি আতংকৰ সৃষ্টি কৰিছে এটা বলিয়া কুকুৰে। এই ঘটনা সংঘটিত হৈছে গোলাঘাটত। বাটৰুৱা চাইকেল আৰোহী বাইক চলাই যোৱা লোকক আক্ৰমণ কৰি আঘাত কৰিছে কুকুৰটোৱে। মই খোজকাঢ়ি আহিছোঁ ঘৰৰ আন্ধাৰ, পটককৈ ধৰিলে আৰু মই চিঞৰ কৰিলোঁ, একদম কামুৰি ধৰিয়ে আছিলে বহুত দেৰি। কিমান মানুহ কামুৰি যাব? এতিয়াতো হস্পিটেলত বহুত মানুহ দেখিছোঁ, 20-25 জনমান দেখিছোঁ। মানে আমি বিয়া খাই আহি আছিলোঁ, মই ছোৱালী ঘৰৰ ওচৰত ৰৈছিলোঁ, আহি পেলাই পিছাজৰ পৰা ঘপকৈ কামুৰিলে, কামুৰি মানে আমাৰ বিয়নী এজনীকো কামুৰিলে, মানে অৱস্থা বেয়া। মানে এতিয়া শুনা মতেতো মেক্সিমামতো 40টামান হ'ব বুলিয়ে কৈ আছে আৰু। এই য'তে ত'তে কামুৰি আছে, এতিয়া কছাৰীত আহি শুনিছোঁহে কামুৰিছে, ইয়াতে চিভিলত আহি শুনিছোঁহে কামুৰি আছে, চব মানে চিভিলত মানে কুকুৰা কামুৰি আহি পাই আছোঁ। মানে মঙলবাৰৰ দিনটোত কুকুৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হৈছে 35 গৰাকীকৈ লোক। আঘাতপ্ৰাপ্ত লোকসকলক গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত চিকিৎসা প্ৰদান কৰা হৈছে। কুকুৰৰ আক্ৰমণত আহত হৈ ইজনৰ পিছত সিজন আহিছে চিকিৎসালয়লৈ। কুকুৰটোৰ আক্ৰমণৰ বলি হোৱা এজন লোক বৰ্তমানো গোলাঘাট চিভিলত চিকিৎসাধীন হৈ আছে। আজি 22 জনমান আহিছে, আপোনাৰ কেইজনমান পাছচালিৰ পৰা আহিছে, কছাৰীহাট, জোনাকী নগৰ এইবিলাক এৰিয়াৰ পৰা আহিছে। কুকুৰে কামুৰিছে, তাৰমানে বেগ চাইডৰ পৰা ধৰিছে, আৰু এজনক মাছ লৈ গৈছিলে ঘৰৰ পৰা, তেওঁক কামুৰিলে, আৰু গৈ মেলি তেওঁ কমামন্ধা পেচেণ্টো আহিছে, পাছচালি পেচেণ্টো বহুত আছিলে, তেনেকৈ আৰু বহুত মানুহ আহি আছে। এতিয়া ইয়াত মই অহালৈকে মই 30টা পেচেণ্ট ওপৰ দেখিলোঁ। ঘৰৰ পৰা ওলাইছিলে বজাৰলৈ যাবলৈ, ওলাই আহোঁতে মানে ৰাস্তাতে যদুমণি প্ৰেছৰ ওচৰতে কুকুৰে পাই গোটেই দুটা ভৰিতে কামুৰিছে, কামুৰি মানে মানুহজনে গোটেই চুচৰাই পেলাইছে। এই ঘটনাৰ পিছতে প্ৰশাসনে কুকুৰটো ৰেস্কিউ কৰিবলৈ ব্যৱস্থা নোলোৱাত ক্ষোভ প্ৰকাশ কৰিছিল ভুক্তভোগী লোকে। কিন্তু আচৰিত ধৰণে বুধবাৰে পুৱা গোলাঘাটৰ কমাৰবন্ধা পথৰ দাঁতিত মৃত অৱস্থাত উদ্ধাৰ হয় কুকুৰটো।
সন্দেহ করা হয়েছে আতঙ্কিত একাংশ লোকর আক্রমণত কুকুরটির মৃত্যু হয়েছে। গোলাঘাটের ইউনিসালি রিপোর্ট, নিউজ 18, নর্থ ইস্ট।